পবিত্ৰ ভাদ মাহৰ পহিলা দিনটোত আমি আজি উপস্থিত আছিলোঁ গুৰুজনাৰ জন্মস্থান বটদ্ৰৱা থানত। আৰু বটদ্ৰৱা থানৰ পৰা এই মুহূৰ্তত মই এটা বিশেষ দৃশ্য দেখাবলৈ চেষ্টা কৰিম। এই দৃশ্য হয়তো যিসকল ভক্তই বটদ্ৰৱা থানলৈ আহিছে তেওঁলোকে এবাৰ হ'লেও চাই গৈছে আৰু এবাৰ হ'লেও শুনি গৈছে তেখেতৰ সুমধুৰ কণ্ঠ, সুমধুৰ লোকগীতসমূহ। গতিকে এই মুহূৰ্তত মই সেই ব্যক্তিগৰাকীৰ সৈতে আপোনালোকক চিনাকি কৰি দিম। সমান্তৰালকৈ তেখেতৰ সুমধুৰ কণ্ঠৰে আপোনালোকক লোকগীতসমূহ শুনাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত যিহেতু মোৰ পিছফালে আকাশী গংগা আছে আৰু আকাশী গংগাৰ পাৰত ৰিপ ৰিপ বতাহৰ মাজত আমি সুন্দৰ এটা কণ্ঠ লৈ আছোঁ আৰু সুন্দৰ কণ্ঠ আপোনালোকক সমভাগী কৰিবলৈ লৈ গৈ আছোঁ। শ্ৰী শ্ৰী শংকৰ গুৰু ভকতৰ কল্পতৰু কলে যোগে ভয়লা অৱতাৰু ৰাম নামে বান্ধে সেতু বৈষ্ণৱক কৰে লাভ উদ্ধাৰ শ্ৰী শ্ৰী শংকৰ গুৰু ভকতৰ কল্পতৰু কলি যোগে ভয়লা অৱতাৰ জীৱৰ তাৰা নহেতু ৰাম নামে বান্ধে সেতু বৈষ্ণৱক কৰে লাৱতাৰ কৃষ্ণৰ চৰণ সেৱি শংকৰৰ চিলাইতো তাহাৰ নয় কবি কৃষ্ণৰ চৰণ সেৱি শংকৰৰ চিলাইতো গীত শুনেও ক বুদ্ধ লোক মোৰ পদ জানা হক কৃষ্ণ কথা শুনি ৰন্ধা চিত শ্ৰী শ্ৰী শংকৰ গুৰু ভকতৰ কল্পতৰু কলে যোগে ভয়লা অৱতাৰ জীৱৰ তৰ নহেতু ৰাম নামে বান্ধে সেতু বৈষ্ণৱক কৰে লাই উদ্ধাৰ বৈষ্ণৱক কৰে লাও উদ্ধাৰ বৈষ্ণৱক কৰে লাও উদ্ধাৰ ককা আপোনাৰ সৈতে অলপমান কথা। মই ইয়াত গাইছোঁ 25 বছৰ হ'ল, ইয়াত থকা বটদ্ৰৱা থানত গোৱা 25 বছৰ হ'ল। আগতে মই দেৰগাঁও আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰতো গাইছিলোঁ, গোলাঘাটৰ এম এছ আৰ হলত গাইছোঁ, ডিব্ৰুগড়ত গাইছোঁ, যোৰহাটত গাইছোঁ, শিৱসাগৰত শিৱসাগৰত গাইছোঁ। এনেকৈ গাই গাই সেই বটদ্ৰৱা পালোঁ। বটদ্ৰৱা তেতিয়া 97 চনত 30 নৱেম্বৰ পৰা ধৰি আদি কৰি আজিলৈকে এতিয়া 25 বছৰ মোৰ হৈ গ'ল বটদ্ৰৱা থানতে এনেকৈ গাই থকা। নামটো ককা? মোৰ নামটো গোপালদেৱ কাকতি। আপোনাৰ ঘৰ? মোৰ ঘৰ আছিলে গোলাঘাট জামুগুৰিত আছিলে, এতিয়া মই বটদ্ৰৱালৈ উঠি আহিলোঁ, এতিয়া তীৰ্থবাসী হ'লোঁ আৰু স্থানতে থাকোঁ এতিয়া ধৰক।
ইয়াতে মানুহৰ ঘৰতে জোৰাওঁ। এতিয়া আৰু দিনটো হ'লে থানতে গান বাজনা কৰি মেলি থাকোঁ আৰু ৰাইজৰ মনক আকৰ্ষিত কৰি। এনেকৈ ৰাইজে মাজে সময়ে সহায়ো কৰে। এনেধৰণে আছোঁ আৰু। এতিয়া অসম চৰকাৰৰ পৰা এতিয়া মই এটা শিল্পী পেঞ্চন পাইছিলোঁ এককালীন। অসম চৰকাৰে হেমন্ত বিশ্বাস শৰ্মাদেৱক মই মাহেকীয়া শিল্পী পেঞ্চনটো দিবৰ বাবে অনুৰোধ কৰি জনাইছোঁ, যাতে তেখেতে মোক মাহেকীয়া শিল্পী পেঞ্চনটো দিয়ে। আপুনি ইয়াতে থাকেনে নে ঘৰলৈ যায় আকৌ সাজা কৰে? কিমান টাইমত আহে ঘৰৰ পৰা? ঘৰৰ পৰা আহোঁ মই ধৰক 9টা বজাত আহোঁ আৰু আপোনাৰ মই 4টা বজাত যাওঁগৈ। আপোনাৰ নামটো কি কৈছিল? মোৰ নামটো গোপালদেৱ কাকতি। মই এজন দিব্যাংগ শিল্পী। এখেত হৈছে গোপালদেৱ কাকতি আৰু এখেত এই মুহূৰ্তত যদি আমি ক'ব বিচাৰোঁ যে বৰদোৱা থানলৈ যিসকল ভক্ত বৈষ্ণৱ ইয়ালৈ আহিছে তেওঁলোকে এবাৰ হ'লেও এখেতৰ কণ্ঠ শুনি গৈছে আৰু এবাৰ হ'লেও এখেতৰ ওচৰত চাই গৈছে। আৰু এই হৈছে বৰ্তমান সময়ছোৱাত আমি দেখুৱাইছোঁ, যিহেতু আমি পহিলা ভাদৰ দিনটোত আমি আহিছিলোঁ বৰদোৱা থানত আৰু বৰদোৱা থানৰ আকাশী গংগাৰ পাৰৰ পৰা মই দৃশ্য দেখুৱাইছোঁ। মোৰ পিছফালে আকাশী গংগা আৰু আকাশী গংগা পাৰৰ ৰিপৰিপ বতাহৰ মাজত এইজন ব্যক্তি গোপালদেৱ কাকতি, তেখেতে খুব সুন্দৰ গীতসমূহ গাই গৈছে। আৰু যিসকল ভক্তই এবাৰ ইয়ালৈ আহিছে সেই ভক্তসকলে এবাৰ নুশুনাকৈ যাব পৰা নাই, কাৰণ তেখেতৰ কণ্ঠই মোহিত কৰিছে ভক্তসকল। এটা সুন্দৰ মাহ য'ত হৰিনাম কীৰ্তনৰ সৈতে শোৱাৰ পৰা উঠাৰ পৰা ৰাতি শোৱালৈকে বিলীন হৈ থাকিব পৰাৰ এটা পৰিৱেশ গঢ়ি উঠে সত্ৰ নামঘৰসমূহত। বৰদোৱাৰ পূৰ্ব পৰম্পৰা ৰক্ষা কৰি আমি এইবাৰো ভাদ মাহ উদযাপন কৰিবলৈ প্ৰয়াস কৰিছোঁ। আমাৰ বাকীকেইটা মাহত 14 প্ৰসংগৰ মাজেদি অতিবাহিত হয় যদিও এই ভাদ মাহত আৰু 4টা প্ৰসংগ বাহিৰ 18 প্ৰসংগৰ সৈতে আমি ভাদ মাহ উদযাপন কৰোঁ। এই ভাদ মাহ আমাৰ বাবে পবিত্ৰ এইকাৰণে এই ভাদ মাহতে আমাৰ দুজনা গুৰু শংকৰ মাধৱৰ বৈকুণ্ঠ পুৰাণৰ কীৰ্তন, গুৰু কীৰ্তনৰ দিন, দুজনা গুৰু কীৰ্তন, লগতে কৃষ্ণৰ জন্মাষ্টমী আৰু সেই জন্মাষ্টমী উপলক্ষে যিটো আনন্দ উৎসৱ নন্দ উৎসৱ পাছতি বুলি কোৱা হয় সেইটো এই ভাদ মাহতে